নমস্কাৰ অকণীহঁত মই তোমালোকৰ চিংময় বাইদেউ আজি তোমালোকলৈ লৈ আহিছো তোমালোকৰ অকণি গণিত পাঠ্যপুথিৰ প্রথমটি অধ্যায়ৰ প্ৰথমটি পাঠৰ একেবাৰে অন্তিম অংশটো লৈ অন্তিম অৰ্থাৎ ষষ্ঠ অংশটো লৈ কিন্তু এই অন্তিম অংশলৈ আগবঢ়াৰ আগত পঞ্চম অংশৰ শেষত কি শিকিছিলো এবাৰ মনত পেলাওঁ আহাচোন আমি শিকিছিলো চিগনেল লাইটৰ কথা মনত পৰিছেনে একেবাৰে ওপৰত আছিলে ৰঙা লাইট মাজত আছিলে হালধীয়া লাইট আৰু একেবাৰে তলত আছিলে সেউজীয়া লাইট এই যে শিকিছিলো ওপৰত মাজত তলত সেয়াই আমি এই অন্তিম অংশৰ আৰম্ভণিতে শিকিবলৈ ওলাইছো এতিয়া চাওচোন আহা এইখন ছবি এই ছবিখনত চাওচোন আমি কি দেখা পাইছো এয়া আমি চাইছো মীৰাৰ আলমাৰী চাওচোন এই মীৰাৰ আলমাৰিত কি আছে এয়া চোৱা এইটো হৈছে মীৰাৰ আলমাৰী মীৰাৰ আলমাৰিত আমি কি দেখা পাইছো বেগ কিতাপ কাপোৰ তলত পুতলা দেখা পাইছো এতিয়া আমাৰ এই প্ৰশ্নটোৰ উত্তৰ কৰিব লাগে চাওচোন আমি এই প্ৰশ্ন কেইটাৰ উত্তৰ কৰিবলৈ চেষ্টা কৰো এইয়াত কৈছে বলটো আলমাৰীৰ কত আছে এতিয়া চোৱাচোন এই বলটো আলমাৰীৰ কত আছে বাৰু চাওচোন আহা কত আছে ওপৰত আছেনে তলত আছে আমি তলত চিনাক্ত কৰি আমি চিন দিলো এতিয়া কৈছে বেগটো আলমাৰীৰ কত আছে চাওচোন আহা আমি বেগটো কত আছে এইয়া আছোৱা বেগটো একেবাৰে ওপৰত আছে ওপৰত আছেনে মাজত আছে নে তলত আছে আমাৰ ওপৰত আছে বেগটো লগতে কত আছে হয় কাপোৰ বিলাক আলমাৰীৰ মাজত আছে আমি এই মাজৰ শব্দটোত চিন দিলো এতিয়া তোমালোকৰ মনত পৰিছেনে সেইয়া ওপৰত মাজত তলত ওপৰত কি আছে বেগটো আছিল আলমাৰীৰ মাজত আছে কাপোৰ আৰু একেবাৰে তলত আছে বেগ আছে মাজত কাপোৰ আছে আৰু তলত বলটো আৰু পুতলাবোৰ থৈছে এইয়া হৈছে মীৰাৰ আলমাৰী ইয়াৰ পিছত চোৱা মীৰা আৰু বন্ধুজনে কেৰম খেলি আছে কেৰম খেলি ভাল লাগে নহয়নে মই কিন্তু কেৰম খেলি খুব ভাল পাওঁ তোমালোকে ভাল পোৱা নে ইয়াত কৈছে ৰঙা গুটিটো কেৰম বৰ্ডৰ কত আছে এই আছোৱাচোন ৰঙা গুটি ৰঙা গুটিটো বাৰু কত আছে কোৱাচোন মাজত আছেনে কাষত আছেনে চুকত আছে কত আছে কোৱাচোন হয় একেবাৰে মাজত আছে মাজত আছে ইয়াৰ পিছত চাওক নীলা গুটিটো কেৰম বৰ্ডৰ ক'ত আছে বাৰু এতিয়া নীলা গুটি কত আছে চোৱাচোন পাইছা নে হয় এইটো হৈছে নীলা গুটি কত আছে বাৰু মাজত আছেনে কাষত আছে নে চুকত আছে মাজতো নাই কাষত থাকিব পাৰে হয়নে কাষত আছে হয় কিন্তু এইকেইটা হৈছে কেৰম বৰ্ডৰ চুক চুকত কিন্তু নীলা গুটিটো নাই কত আছে কাষত আছে কাষত আছে বগা গুটিটো কেৰম বৰ্ডৰ কত আছে এতিয়া বগা গুটি দেখিছানে কত আছে বাৰু নাই কাষত আছে দিছো মন কৰিছানে এইটো হৈছে মাজ এইটো হৈছে কাষ আৰু এইটো হৈছে আমাৰ চুক তেতিয়া কেৰমৰ গুটি কেইটা কত সোমায় এই সূতাকেইটাত সোমাই তেতিয়া সেই সূতাকেইটা কত আছে কেৰমৰ কাষ চুকত আছে আৰু এইকেইটা হৈছে কেৰমৰ কাষ আৰু এই নীলা গুটিটো এই কাষতে আছে আৰু একেবাৰে এই ৰঙা গুটিটো থাকিব নহয়নেবি চাওঁ আহা এই ছবিখনত চোৱাচোন এই ছবিখনত আমি আৰু এটা আলমাৰী দেখা পাইছো এইয়া চোৱা ইয়াতে কৈছে মজিয়াত থকা বাচন খিনি আলমাৰীৰ কোনটো খাপত থবা পাঁচটানিয়ে মেলোৱা এতিয়া এই লৰাজনে কি কৈছে বাৰু চাওচোন আহা মাক সহায় কৰো মই আলমাৰীটোত সজাব বিচাৰিছে এতিয়া আমি কত সজাম বাৰু চাওচোন নহয়নে এতিয়া যিটো বস্তু যত আছে তাতেই সেনেকৈ ৰাখিব লাগিব ওপৰত দেখিছা নে কি দেখিছা গিলাচ দেখিছা কাপ দেখিছা থাল বাতি লগতে কেৰাহী এতিয়া তলতো আমি তেনেকৈয়ে গিলাচ কাপ বাতি থাল কেৰাহী আমি দেখা পাইছো এতিয়া কোনটো বস্তু আমি কত ৰাখিম বাৰু আস্থানি মিলাবলৈ কৈছে এই আছো আমি কাপটো কত ৰাখিম বাৰু একেবাৰে কাপৰ লগত ৰাখিম হয়নে সেই হিচাপত আমি থালখন কত ৰাখিম হয় থালৰ লগত কি গিলাচটো কত ৰাখিম বাৰু গিলাচৰ লগত বা কেৰাহীটো কত ৰাখিম বাৰু হয় কেৰাহী বাৰু এই কুকাৰটো আমি কেৰাহীৰ কাষতে ৰাখিম কাৰণ এইখন জেগাই আমাৰ খালী হৈ আছে তাতে আমি কুকাৰটো ৰাখিম সৰঙৰখনি হওক ইয়াৰ পিছতে তোমালোকলৈ এটা প্ৰকল্প আগবঢ়াইছো এই প্ৰকল্পটোৰ মতে ছাত্ৰ ছাত্ৰীসকলে নিজৰ কিতাপ বহী কাপোৰ জোতা চেন্দেল ঘৰৰ সঠিক ঠাইত পৰিপাটিকৈ সজাবলৈ অনুশীলন কৰিব এতিয়া তোমালোকৰ প্ৰকল্পটো হৈছে তোমালোকৰ আলমাৰীত থকা কাপোৰ কানিবোৰ আৰু লগতে তোমালোকৰ জোতা চেন্দেল বোৰ আদিৰ প্ৰকল্পত তোমালোকে তোমালোকৰ মাক সহায় কৰাচোন এনেকৈয়ে এতিয়া চাও আহা আৰু এখন ছবি এইখন ছবি চোৱা কি কৰি আছে বাৰু বিদ্যালয় গৃহ ছাত্ৰ ছাত্ৰীসকলে পৰিস্কাৰ কৰি আছে নহয় নি চোৱাচোন আমাৰ বিদ্যালয়খন একেলগে ছাত্ৰ ছাত্ৰীসকলে দেখিছানে বিদ্যালয় গৃহ পৰিস্কাৰ কৰি আছে এতিয়া তেওঁলোকে কথাও পাতি আছে চাওচোন আহ কি কথা পাতিছে পেলনীয়া কাগজবোৰ মই থপাই থলো এই ছাত্ৰীগৰাকীয়ে কৈছে এয়া চোৱাচোন পেলনীয়া কাগজ লগতে এই ছাত্ৰজনে কৈছে মই পাচলিৰ বাকলিবোৰ থোপাই থলো এইবোৰ হৈছে পাচলিৰ বাকলি আৰু এই ছাত্ৰজনে কৈছে মই পেলনীয়া প্লাষ্টিকৰ জাবৰ এতিয়া কোৱাচোন এই বস্তুবোৰ কলৈ যাব এই ডাষ্টবিন দুটাত যাব ইয়াতে আমি দুটা ডাষ্টবিন দেখিছো এটা সেউজীয়া আৰু এটা নীলা ডাষ্টবিন এতিয়া আমি তাত কি কি সামগ্ৰী পেলাব পাৰো বাৰু চাওচোন আহা এইয়া দেখিছা সেউজীয়া ইয়াত আমি কেঁচা পেলনীয়া সামগ্ৰী পেলাব পাৰো এই আছোৱা এই যে কেঁচা পাচলিৰ বাকলিখিনি থুপাই থৈছিল এইখিনি কত পেলাব তেওঁলোকে এই সেউজীয়া ডাষ্টবিনটোত পেলাব তাৰপিছত এই নীলা ডাষ্টবিনত কি পেলাব পাৰি বাৰু শুকান পেলনীয়া সামগ্ৰীসমূহ এতিয়া ইয়াত তেওঁলোকে শুকান কি কি সামগ্ৰী থোপাই থৈছিল বাৰু এইয়াছোৱা শুকান কাগজ আৰু এই শুকান প্লাষ্টিকৰ বটলবোৰ এই আছোৱা এই গোটেইখিনি যাব কত যাব এই নীলা ডাষ্টবিনটোত যাব ইয়াৰ পিছত এইখন ছবি চাও আহা এই ছবিখনত কি আছে বাৰু এই ছবিখনত গছ আছে আইচ ক্ৰীম বিক্ৰী কৰিছে এই আছোৱাচোন এই মানুহজনে কিতাপ পঢ়ি আছে লগতে খেলি আছে কণ কণ ছাত্ৰ ছাত্ৰীসকলে দেখিছানে পুতলা আছে শহাপহু আছে গাজৰ আছে আৰু কি কি নাই কোৱাচোন এয়া কি কৰিছে চাহ বিক্ৰী কৰিছে আইচক্ৰীম বিক্ৰী কৰিছে গছ আছে কণ কণ মাইনাহতে খেলিছে শহাপহু আছে ফুল আছে এতিয়া আমি কিছুমান প্ৰশ্নৰ উত্তৰ এই ছবিখনৰ পৰা দিব লাগিব চাওঁচোন এই প্ৰশ্নটোত কি আছে ফুলৰ ডাঙৰ তাপটোত ৰঙাৰ সৰুটোত নীলা ৰং কৰিব লাগে চাওঁচোন ফুলৰ ডাঙৰ এইয়া চোৱা এইটোত আমি ৰঙা ৰং কৰিব লাগে আৰু এইটোত আমি নীলা ৰং কৰিব লাগে এইটো কিন্তু তোমালোকে নিজে কৰিবা তোমালোকৰ পাঠ্যপুথিত উলিয়াই লোৱা আৰু ৰং কৰা ইয়াৰ পিছত চাওঁ ওখ গছজোপাত সেউজীয়া আৰু চাপৰ গছজোপাত হালধীয়া এই যে আমি শিকিছিলো ওখ আৰু চাপৰ সেই হিচাপত আমি ৰং কৰিব লাগে ওখজোপাত সেউজীয়া আৰু চাপৰজোপাত হালধীয়া তোমালোকে নিজৰ নিজৰ কিতাপবোৰত ৰং কৰা ইয়াৰ পিছত আৰু কৰিবলৈ দিছে চাওঁচোন পিছৰ পুতলা গাড়ীখনত ঘেৰ দিবলৈ কৈছে এতিয়া পিছৰ পুতলা গাড়ী কোনখন এইখন আমাৰ পিছৰ পুতলা গাড়ীয়ে আমি ঘেৰ দিলোত চাওঁ আহা আৰু দাঁত কিতাপখনত ঘেৰ দিবলৈ কৈছে এতিয়া দাঁত কিতাপ কোনখন হব পাৰে বাৰু চোৱাচোন কিতাপ আছে দুখন কিতাপ দিয়া আছে দাঁতখনত ঘেৰ দিব লাগে কোনখন দাঁত হব বাৰু হয় এইখন হৈছে দাঁত কিতাপ তাঁত আমি ঘেৰ দিলো ইয়াৰ পিছত কৈছে

হয় আমি গাজৰ দেখা পাইছিলো এই দুটা গাজৰৰ ভিতৰত শকত গাজৰ কোনটো হব পাৰো নিশ্চয় এইটো আমাৰ শকত গাজৰ আৰু ইয়াত আমি খেৰ দিছো চাওচোন বেছি ফুল থকা টাবটোত এতিয়া এই টাবটো চোৱা ইয়াত বেছি ফুল কোনটো টাবত আছে বাৰু চাওচোন আহা এইয়া বেছি ফুল এই টাবটোত আছে আৰু ইয়াত আমি খেৰ দিলো কি আছিলে ফুলনিৰ ভিতৰত বাৰু চাওচোন আকৌ এবাৰ আহা চোৱা ফুলনিৰ ভিতৰত কি আছে বাৰু কোনখন ফুলনি এইখন হৈছে আমাৰ ফুলনি আৰু ইয়াৰ ভিতৰত কি আছে হাঁ আছে এতিয়া সেই হিচাপত আমি চিন দিব লাগে ফুলনিৰ ভিতৰত হা আছে কোনটো বেছি গধুৰ বেগটো বেগটো গধুৰ কোনটো গৰম এইয়া এই কেটলিতটো থকা নে এই আইচ ক্ৰীমটো গৰম হয় তোমালোকে ঠিকেই কৈছা এইটো বেছিকৈ গৰম গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ এই পাতটি প্ৰাকগাণিতিক ধাৰণাৰ এই পাতটি মই ষষ্ঠ অংশটো তথা গোটেই পাতটি ইমানতে অন্ত পেলালো আশা কৰো তোমালোক সকলোৱে এই পাতটি ভালকৈয়ে বুজি পালা আজিৰ কাৰণে আহিছো ধন্যবাদ